কিন্নৰৰ প্ৰেমত পৰিল স্বামী। সেই কিন্নৰৰ সৈতে স্বামীৰ দ্বিতীয় বিবাহ কৰোৱালে নিজ পত্নীয়ে। এখন বিবাহে সকলোতে চৰ্চা লাভ কৰিছে। পত্নীয়ে নিজে পাতি দিয়ে স্বামীৰ দ্বিতীয় বিয়া। পাছে এই বিয়া কোনো যুৱতী বা মহিলাৰ সৈতে হোৱা নাই, হৈছে এগৰাকী কিন্নৰৰ সৈতে। উৰিষ্যাৰ কালাহান্দিত সংঘটিত হৈছে এই ঘটনা। স্বামীয়ে কিন্নৰৰ সৈতে বিবাহপাশত আবদ্ধ হোৱাত পত্নীৰ নাছিল কোনো আপত্তি। কিন্নৰগৰাকীৰ লগত একেটা ঘৰতে থাকিবলৈ মান্তি হৈছিল প্ৰথম পত্নী। ঘটনা সন্দৰ্ভত জানিব পৰা অনুসৰি কিন্নৰৰ সৈতে প্ৰেম হৈ যায় এজন লোকৰ। ঘটনাৰ এবছৰমান পূৰ্বেহে লগ পাইছিল কিন্নৰগৰাকীক। সেই লগ পোৱাৰে পৰা কিন্নৰৰ সৈতে গোপনে সম্পৰ্ক ৰাখিছিল লোকগৰাকীয়ে। তেওঁ প্ৰায়ে কিন্নৰগৰাকীৰ লগত সময় কটাইছিল। কিছুদিন পাছত পত্নীয়ে যেতিয়া কথাটো গম পালে যে দুয়োৰে সম্পৰ্ক এবছৰ হ'ল, তেতিয়া তেওঁ অলপ সময়ৰ বাবে বিচলিত হৈছিল। স্বামীয়ে পত্নীক বুজালে আৰু কিন্নৰগৰাকীক বিয়া কৰোৱাৰ কথা কয়। স্বামীৰ সুখৰ কথা চিন্তা কৰি পত্নী মান্তি হয়। তেওঁ নিজেই কিন্নৰসকলৰ মুৰব্বীজনৰ লগত যোগাযোগ কৰি স্বামীৰ বিয়াখন পাতি দিয়াৰ বাবে আগভাগ লয়। স্বামীৰ পৰিয়ালৰ লোককো বুজাই মেলি মান্তি কৰে পত্নীয়ে। কিন্নৰগৰাকী নিজৰ ঘৰলৈ আনি কিন্নৰ সমাজৰ সদস্যৰ উপস্থিতিত স্বামীৰ বিয়া পাতি দিয়ে পত্নীয়ে। পত্নীয়ে সন্দৰ্ভত কয় যে আমি একেখন চালিৰ তলত থাকিম। আমি দুয়োজনী বাই ভনীৰ দৰে একেলগে থাকিম। মোৰ স্বামী সুখী হলে মোৰ একো আপত্তি নাই। মই মোৰ ফালৰ পৰা দুয়োৰে সুখী বৈবাহিক জীৱনৰ কামনা কৰিলোঁ।